বহু সময়ত দেখা যায় যে কুকুরে তুলসী গছ দেখিলে সেই গছৰ ওচৰত পেচাব কৰি দিয়ে। কিন্তু সেই ৰহস্যময় কথা জানেনে কিয় কুকুৰে তুলসী গছত পেচাব কৰি দিয়ে? পৌৰাণিক কি কাহিনীৰ বাবে কাৰ অভিশাপৰ বাবে তুলসী গছে এতিয়াও সেই শাস্তি ভোগ কৰি আছে? এক পৌৰাণিক কাহিনী অনুসৰি পিতৃসত্তা ৰক্ষা কৰিবলৈ ভগৱান ৰামচন্দ্ৰই 14 বছৰৰ বাবে বনবাসলৈ যাবলগীয়া হৈছিল আৰু তেওঁৰ সৈতে গৈছিল তেওঁৰ স্ত্ৰী সীতা আৰু ভাতৃ লক্ষ্মণ। পুত্ৰৰ বনবাসৰ দুখ আৰু যন্ত্ৰণা সহ্য কৰিব নোৱাৰি পুত্ৰসকল বৃদ্ধ পিতৃ দশৰথৰ কিছুদিন পিছতে মৃত্যু হৈছিল। পিতৃৰ মৃত্যুৰ সংবাদ দিবলৈ ভাতৃ ভৰত ৰামচন্দ্ৰৰ ওচৰলৈ ওচৰ পাইছিল। হঠাতে পিতৃৰ মৃত্যুৰ খবৰ শুনি সীতা আৰু ৰাম উভয়ে শোকত ভাঙি পৰিছিল। ভাতৃ ভৰতে ভগৱান ৰামচন্দ্ৰ আৰু মা সীতাক ৰাজধানীলৈ উভতিবলৈ কাতৰ অনুৰোধ কৰিছিল, যদিও ৰামচন্দ্ৰই জানিছিল যে তেওঁৰ পিতৃৰ সকলো আজ্ঞা আৰু কৰ্ম পালন কৰিহে ৰাজধানীলৈ উভতি যাব আৰু তেতিয়ালৈ ৰামচন্দ্ৰই ভৰতকে ৰাজ্য পৰিচালনা কৰিবলৈ নিৰ্দেশ দিছিল। উপায়ন্তৰ হৈ ভৰতে ৰামচন্দ্ৰৰ চৰণ চুই সিংহাসন স্থাপন কৰে আৰু ৰাজ্যভাৰ চম্ভালিবলৈ ধৰে। ইফালে অযোধ্যালৈ উভতি নগৈ জংঘলতে ৰামচন্দ্ৰই দেউতাকৰ শ্ৰাদ্ধ কৰিবলৈ সিদ্ধান্ত লৈছিল আৰু সিদ্ধান্ত অনুসৰি ফাল্গুনী নদীৰ তীৰত লক্ষ্মণ সহিতে মা সীতা আৰু ভগৱান ৰামচন্দ্ৰই মৃত দেউতাকৰ শ্ৰাদ্ধ সম্পন্ন কৰিছিল। দিন অতিবাহিত হৈ গৈ থাকিল আৰু তাৰ মাজতে ৰাৱণে মা সীতাক হৰণ কৰি লংকালৈ লৈ যায়, যি কথা সকলোৰে জ্ঞাত। বহু পৰাক্ৰমী ভগৱান ৰামচন্দ্ৰই ৰাৱণক বধ কৰি মা সীতাক উদ্ধাৰ কৰি 14 বছৰ পিছত অযোধ্যালৈ উভতি গৈ মহা সমাৰোহ আয়োজন কৰি ৰাজসিংহাসন আৰোহণ কৰিছিল। কিন্তু কিছুদিন পিছতে আৰম্ভণি হয় গোলযোগ। ৰাজ্যৰ প্ৰজাসকলে প্ৰচাৰ কৰিবলৈ আৰম্ভ কৰিছিল যে বনবাসত থাকোঁতে মা সীতা এনেও ৰামচন্দ্ৰৰ দেউতাকৰ শ্ৰাদ্ধ কৰা নাছিল। দেৱী মা সীতাই বাৰ বাৰ জনাইছিল যে তেওঁ সকলো নিয়ম মানি শহুৰ দেউতাকৰ শ্ৰাদ্ধ কৰিছিল, কিন্তু সেই কথা মানিবলৈ প্ৰজাসকলে অস্বীকাৰ কৰিছিল। বিপৰীতে মা সীতাৰ পৰা শ্ৰাদ্ধৰ সাক্ষা প্ৰমাণ বিচাৰিছিল। উপায়ন্তৰ হৈ দেৱী সীতাই নিজৰ সাক্ষা প্ৰমাণৰ বাবে সাক্ষী হ'বলৈ প্ৰথমে তুলসীৰ ওচৰলৈ গৈছিল, যদিও সাক্ষী হ'বলৈ তুলসীয়ে অস্বীকাৰ কৰিছিল। তাৰপিছত মা সীতা দৌৰ মাৰিছিল ব্ৰাহ্মণৰ ওচৰলৈ, যদিও ব্ৰাহ্মণ প্ৰজাৰ পক্ষত থাকি মা সীতাৰ সাক্ষী হ'বলৈ অস্বীকাৰ কৰিছিল। তাৰপিছত মা সীতা গৈছিল ফাল্গুনী নদীৰ তীৰলৈ আৰু নদীক সাক্ষাৎ দিবলৈ কৰজোৰে আহ্বান কৰিছিল, যদিও নদীয়ে মা সীতাৰ কথাক অস্বীকাৰ কৰিছিল। তাৰপিছত মা সীতাই দুবৰী বন আৰু বটগছক সাক্ষী হ'বলৈ অনুৰোধ কৰিছিল আৰু উভয়ে মা সীতাৰ পক্ষত সাক্ষী দিছিল, যাৰ সাক্ষা প্ৰমাণৰ ফলত মা সীতা সত্য প্ৰমাণিত হ'ব পাৰিছিল। সঁচা কথা এটাৰ সাক্ষী দিবলৈ অমান্তি হোৱা সকলৰ ওপৰত মা সীতাৰ ভীষণ খং উঠিছিল। হেতুকে মা সীতাই তেওঁলোকক অভিশাপ দিছিল। মা সীতাই তুলসীক কৈছিল যে হে মিছলীয়া তুলসী, তোমাৰ পাত পূজাত ব্যৱহৃত হ'ব, যদিও কিন্তু তোমাক দেখি তোমাৰ গাত কুকুৰে পেচাব কৰিব। মা সীতাই ব্ৰাহ্মণক অভিশাপ দিছিল যে তুমি পূজা পাতাল কৰি অৰ্থ সংগ্ৰহ কৰিব পাৰিবা ঠিকে, কিন্তু সেই অৰ্থৰে কেতিয়াও ধনী হ'ব নোৱাৰিবা। ফাল্গুনী নদীক অভিশাপ দিছিল যে তোমাৰ ওপৰত যিমানে বৃষ্টি নহওক কিয় তোমাৰ বুকু কেতিয়াও নভৰিব, তুমি জলশূন্য হৈ থাকিব লাগিব সদায়। আৰু সেই অভিশাপত ফাল্গুনী নদী, ব্ৰাহ্মণ আৰু তুলসী গছ আজিৰ দিনলৈকে অভিশপ্ত। শেষত মা সীতাই দুবৰীক বৰদানো আশীৰ্বাদ দিছিল যে তোমাৰ পাত সকলো পূজাত ব্যৱহৃত হ'ব আৰু বটগছক দিছিল দীৰ্ঘায়ু প্ৰাপ্তিৰ আশীৰ্বাদ।